ভিন্ন ৰঙী পখিলা। এয়া কোনো বাহিৰৰ দৃশ্য নহয়, এই দৃশ্য অসমৰ কাজিৰঙাৰ। অৰুণাচল বা ছিকিমৰ দৰে কাজিৰঙাটো আছে পখিলা পৰ্যটনৰ সম্ভাৰ। অৱশ্যে অসমৰ দিহিং পাটকাই আৰু গিবন অভয়াৰণ্যত পখিলা পৰ্যটনে কিছু প্ৰসাৰতা লাভ কৰিবলৈ সক্ষম হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু কাজিৰঙাৰ পানবাৰী সংৰক্ষিত বনাঞ্চলত ভিন্ন প্ৰজাতিৰ পখিলা দেখিবলৈ পোৱা যায় যদিও বৰ্তমানলৈকে পখিলাৰ ওপৰত বিশেষ গৱেষণা হোৱা নাই। তাৰ মাজতো মানবৰুৱা নামৰ পক্ষীবিদগৰাকীয়ে আৱিষ্কাৰ কৰিছে বহু প্ৰজাতিৰ পখিলা। পখিলা পৰ্যটনৰ সময় সাধাৰণতে বাৰিষাকাল, কিন্তু বাৰিষাৰ সময়খিনি কাজিৰঙাকে ধৰি আন ৰাষ্ট্ৰীয় উদ্যানসমূহ পৰ্যটকৰ বাবে বন্ধ হৈ থাকে। গতিকে এই সময়ছোৱাত ৰাষ্ট্ৰীয় উদ্যানখনত পখিলা পৰ্যটনৰ গঢ় দিয়াটো সম্ভৱপৰ নহয়। সেই সময়ছোৱাত ৰাষ্ট্ৰীয় উদ্যানৰ বাহিৰত পখিলা পৰ্যটন গঢ় দিব পাৰিলে বাৰিষা সময়ছোৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাহিৰত পখিলা পৰ্যটনে সমাদৰ লাভ কৰাৰ সম্ভাৱনা ব্যক্ত কৰিছে টুৰিষ্ট গাইড বিতুপন কলঙে। আমাৰ বাটাৰফ্লাই টুৰিজিমটো ইমান ব্ৰডলি এক্সপ্ল'ৰ এতিয়ালৈকে হোৱা নাই আৰু কনচেপ্টটো বহুত সৰু গোটেই, কিন্তু তথাপিও বাটাৰফ্লাই টুৰিজিম বা বাটাৰফ্লাই মিড হিচাপে বহুতখিনি জেগাত হৈ থাকে আৰু টুৰিজিমো তেনেকৈ বহুতকেইটা বিশেষ দুই এটা গ্ৰুপে কৰে টুৰিজিম, বিশেষকৈ পখিলা আমাৰ ইয়াত সেই বস্তুটো আমাৰ অসমত ইমান এটা পপুলাৰ হোৱা নাই, বা সেই যিখিনি ডেষ্টিনেশ্যন বাটাৰফ্লাই টুৰিজিমৰ, সেই বাটাৰফ্লাই টুৰিজিম বুলি ক'লে মেইন পিক টাইমটো হৈছে আমাৰ বাৰিষা দিনৰ জুন জুলাইৰ পৰা আৰম্ভ কৰি পেলাই আগষ্ট ছেপ্টেম্বৰলৈকে হয়। বিশেষকৈ আমি দেখা পাইছোঁ আৰু যিমানখিনি আহিছে টুৰিষ্ট, বিশেষকৈ দিহিং পাটকাই গিবন ৱাইল্ড লাইফ চেংচুৰিত পখিলাৰ টুৰিজিমটো আৰম্ভ হৈছে, আৰু আমাৰ পানবাৰীত কাজিৰঙাৰ আশে পাশে থকা পানবাৰীত যথেষ্টখিনি পখিলা প্ৰজাতি পায় আৰু সেই পখিলাক লৈ পেলাই আমাৰ অসমৰ আমি যাক গৌৰৱ কৰোঁ মানবৰুৱাই বহুতখিনি পখিলা স্পেচিছ ইয়াত আৱিষ্কাৰো কৰিছে যিটো আগতে আৱিষ্কাৰ হোৱা নাছিলে পোনপ্ৰথমবাৰৰ বাবে। আমিও ইয়াত এতিয়া কাজিৰঙাৰ আশে পাশে বাটাৰফ্লাইক লৈ পেলাই টুৰিজিমটো আৰম্ভ কৰিব পাৰোঁ, কিন্তু উইণ্টাৰৰ বাটাৰফ্লাই বহুত কম পৰিমাণে দেখা পোৱা যায়, বাৰিষা দিনটোত বেছিকৈ পোৱা যায়। কিন্তু আমাৰ ইয়াত পৰ্যটনটো গ্ৰহলৈ নুঠাৰ মেইন কাৰণটোৱে হৈছে বাৰিষা দিনটোত বেছিভাগ ৱাইল্ড লাইফ চেংচুৰী বা নেশ্যনেল পাৰ্ক বন্ধ হৈ থাকে, আৰু আমি চাবলৈ যদি যাওঁ বিশেষকৈ পখিলাত বাটাৰফ্লাই টুৰিজিমত অগ্ৰণী ভূমিকা লৈছে ছিকিম আৰু অৰুণাচল প্ৰদেশে। অৰুণাচল প্ৰদেশৰ ঈগল নেষ্টৰ পৰা আৰম্ভ কৰি মাণ্ডালাৰ যিখিনি সেই ৱেষ্ট অৰুণাচল পাৰ্টটো আৰু জিৰ' এই ছাইডটোত যথেষ্ট সংখ্যক বাটাৰফ্লাই টুৰিজিমে প্ৰভাৱ পেলাইছে। কাজিৰঙাৰ বিভিন্ন প্ৰজাতিৰ নিশ্চয় বহুতকেইটা প্ৰজাতিৰ পখিলা আছে আৰু এইটো যিটো বাটাৰফ্লাইৰ ওপৰত আমাৰ পখিলাৰ ওপৰত বা মঠৰ ওপৰত তেনেকৈ ষ্টাডি বহুত ভালকৈ হোৱাও নাই বা ডকুমেণ্টেশ্যন আজিলৈকে তেনেকৈ হোৱা নাই। দুই এজন ৰিচাৰ্চাৰে বা পি এইচ ডি কৰিবলৈ অহা দুই এজনে কৰিছে, কিন্তু আমি ভাবোঁ আমাৰ ইয়াতো সেই বাটাৰফ্লাই টুৰিজিমটো যাতে হয়। তেতিয়া বাটাৰফ্লাই টুৰিজিমটো আৰম্ভ হৈ গ'লে আমি এই অফচিজনৰ সময়খিনি যিটো আমাৰ বাৰিষাখিনি অফচিজন বুলি কোৱা হয় সেই সময়খিনিত আমি এটা পৰ্যটন আৰু জীৱিকাৰ এটা সম্বল হিচাপে আমি পাব পাৰোঁ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ কাজিৰঙা।